ওচৰতে ৱেল্ডিংৰ কাম কৰি আছে, হয়তো অলপমান শব্দ আহিব। আৰু শেহতীয়াকৈ হ'লেও আপোনালোক সকলোলৈকে হেপ্পী নিউ ইয়েৰ, ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জনালোঁ। এই নতুন বছৰটোত যাতে আপোনালোকৰ সকলোৰে মনৰ আশাবোৰ পূৰ হয়, লগতে সকলো যেন সুস্থ থাকে। মোৰতো আজি ফোন হোৱাই নাই, কিবা গোটেই মানুহজনী বেমাৰী যেন হৈ আছোঁ। আৰু আজি হৈছে নতুন বছৰৰ 5 তাৰিখ, অৰ্থাৎ আজি 5 জানুৱাৰী। যদি বা মই আজি ইমান দিনে আপোনালোকলৈ কোনো ধৰণৰ নতুন বছৰ বুলিয়েই হওক বা আজি ইমান দিনেই কোনো ধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াব পৰা নাই, ইয়াৰ কাৰণটো মানে বিৰাটেই খং উঠা কাৰণ। ইয়াৰ কাৰণটো হ'ল, যিহেতু নতুন বছৰ হয়, গোটেই চাৰিওফালে ইমানেই গান বজায়, ইমানেই গান বজায়, মানে সাহসেই কৰিব নোৱাৰোঁ জানেনে, ফোনটো অন কৰি ভিডিঅ' এটা আৰম্ভ কৰিবলৈ, লগতে এটা ডেইলি ব্লগ বা তেনেকুৱা ভিডিঅ' বনাবলৈ। কাৰণ ৰাতিপুৱাৰ পৰা যদি ৰাতি সেই 12টা বজিলৈকে নন ষ্টপ গানেই বাজি থাকে, এতিয়াও হয়তো ক'ৰবাত লাগি আছে যদিও নাজানো, কাৰণ মোৰ প্ৰতিটো ভিডিঅ'তেই কপিৰাইট ক্লেইম আহি যায়। আৰু এটা মনিটাইজ হোৱা চেনেল এটাত যদি প্ৰতিটো ভিডিঅ'তেই কপিৰাইট ক্লেইম দিয়ে, তেতিয়াহ'লে আৰু মানে ভিডিঅ' বনোৱাৰ কোনো অৰ্থই নাথাকে। এটা এটা ভিডিঅ'ৰ আৰ্ট কিমান যে কষ্ট সোমাই থাকে আপোনালোকে সকলোৱে জানে। গতিকে এটা ভিডিঅ' ইমান ধুনীয়াকৈ বনাই আপোনালোকলৈ আগবঢ়োৱাৰ পাছত যদি কপিৰাইট ক্লেইম আহি যায়, মানে খং উঠি যায়, ভিডিঅ' বনোৱাৰ সেই হেঁপাহটো নাইকিয়া হৈ যায়। কিন্তু উপায় নাই, ভাবিলোঁ আজি এতিয়া এটা সৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ। কাৰণ ভাল খবৰেই হ'বনে বেয়া খবৰেই হ'ব নাজানো, মানে কি কিয় কি কাৰণত গোটেই কথাখিনি ভাবি আছিলোঁ। মই আপোনালোকক গোটেই কথাখিনিকে ভালকৈ বুজাই ক'ম। আপোনালোকে হয়তো ইতিমধ্যে টাইটেলটো দেখি পেলাই গম পাইছেই ইয়াৰ কাৰণটো অলপমান, মানে গোটেই কথাখিনি ভাবিছিলোঁ ভালকৈ বহি এটা দীঘলীয়া ভিডিঅ' বনাই গোটেই কথাখিনি আপোনালোকৰ লগত পাতিম। কিন্তু এইকেইদিন মানে সেই 30 তাৰিখমানৰ পৰাই, 30 তাৰিখৰ আগতে হয়তো মই এটা ভিডিঅ' দিছিলোঁ নে 30 তাৰিখেই দিছিলোঁ, লাষ্ট মামা গৈছে বাটেৰে, আৰু মই ডিচেম্বৰৰ শেষৰ দিনাই হয়তো ভিডিঅ'টো দিছোঁ। কাৰণ মই সেইদিনাতেই ভাবিছিলোঁ যে এই নতুন বছৰটো পৰাৰ আগৰ পৰাই মই ভাবি আছিলোঁ যে এই বছৰটোত মই প্ৰথম দিনাৰ পৰাই ভালকৈ ভিডিঅ' বনাম, আপোনালোকক ডেইলি ব্লগ দিম। কিন্তু এই বছৰটোতো সেই একেই হ'ল, আজি 5টা দিন গ'ল কিন্তু মই কোনো ধৰণৰ আপোনালোকলৈ ডেইলি ব্লগ আগবঢ়াব পৰা নাই। ইয়াৰ কাৰণটো একমাত্ৰ গান। আপোনালোকে হয়তো মিউজিক শুনিছে, আনফালে ল'ৰাটোৱে ৰুমত চাই আছে টিভি, ভলিউমটো কমাই দিছোঁ, আৰু বিছনা চাদৰখন সি গোটেইখন মানে মোহাৰি পেলাইছে, যি কৰে কৰক। মানে এই বছৰটোত যে আপোনালোকলৈ ভিডিঅ' আগবঢ়াব পৰা নাই, ইয়াৰ একমাত্ৰ কাৰণটোৱেই হ'ল গান বাজি থকা। কেতিয়াবা বিৰাট বেছি খং উঠি যায়। মই আপোনালোকক ইয়াৰ আগৰ যিটো লং ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'টো মই ইমান ধুনীয়াকৈ আপোনালোকলৈ আগবঢ়ালোঁ, সেই ভিডিঅ'টোতো লাগিলে কপিৰাইট। এতিয়া সেই ভিডিঅ'টো প্ৰায় মানে 650 ভিউজ পাৰ হ'ল। ইমান ধুনীয়াকৈ মই কষ্ট কৰি ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ, কিন্তু যিহেতু ভিডিঅ'টোত কপিৰাইট লাগিলে, গতিকে এইকেইদিন মই খঙতেই দীঘলীয়া ভিডিঅ' বনোৱাই নাই। ইমান খং উঠি আছে, মানে মোৰ কপিৰাইট ক্লেইমটো যে ৰিমুভ কৰিব নোৱাৰে তেনেকুৱা নহয়, পাৰে, কিন্তু মোৰ ফোনটো যিহেতু বেয়া, মানে ইমান স্পেচ নাথাকে, গতিকে মোৰ ফোনত কিছুমান বস্তু নাহে, মানে ৰিমুভ কৰিবও নোৱাৰে। মোৰ ভিডিঅ'ত যদি কিবা কাৰণত কপিৰাইট ক্লেইম লাগে, তেতিয়াহ'লে মই ওচৰৰে দোকানখন, মানে কম্পিউটাৰৰ ল'ৰাজনৰ ওচৰত গৈ পেলাই মই ৰিমুভ কৰোঁ। কিন্তু সদায় আৰু দিয়কচোন আমনি কৰিব ভাল নালাগে। গতিকে সিদিনা মোৰ মানে ইমানেই খং উঠিলে, দুবাৰ মই এটা ভিডিঅ' ইমান ধুনীয়াকৈ ইডিট কৰি পেলাই মানে আপলোড কৰিছোঁ। ভাবিছোঁ প্ৰথমতে হয়তো লাগিলে কিবা কাৰণত মিউজিক দিয়াৰ বাবে, পিছৰবাৰত হয়তো নালাগিব, কিন্তু পিছৰবাৰতো যিহেতু লাগিলে, মই সেই ভিডিঅ'টো মানে কপিৰাইট ক্লেইম আঁতৰোৱাও নাই, লগতে তেনেকৈ আছে। আৰু ইমান খং উঠি আছে এইকেইদিন, এনি টাইম গোটেই চাৰিওকাষে গান লাগিয়েই থাকে, নন ষ্টপ যদি গান লাগিয়েই থাকে, কোনোবাফালে নহয় কোনোবাফালে মানে গান বজাই থাকে, যিহেতু আমাৰ এইফালে ঘন চুবুৰীয়া আৰু নিউ ইয়েৰ বুলি চবেই গান শুনি থাকে, বেছি ভলিউম দি দি। মোৰতো অধিকাৰ নাই কাকো বাধা দিবলৈ, গতিকে নিজেই নিজৰ কামটো মানে খঙতেই বন্ধ কৰি ৰাখিছোঁ। আৰু মেইন কথাটো আপোনালোকক কোৱাই নাই যে বহুত ধুনীয়া এটা সুবিধা পাইছোঁ বেংগলোৰ যোৱাৰ, কিন্তু এইটো ভাল খবৰ নে মোৰ বাবে বেয়া খবৰ নাজানো, মানে সিদ্ধান্ত ল'বই পৰা নাই কি কৰিম কি নকৰিম। বাৰু আজি বেছিকৈ কথা নকওঁ, কিয় কি কি কাৰণত গোটেইবোৰ আপোনালোকক দীঘলীয়া এটা ভিডিঅ' বনাই পেলাই ক'ম।
আজি শনিবার আপনার মানে বারটো কোয়াই নাছিল আর এতিয়া আবেলির 5:30 বাজি গল। এমারো মা গৈছে পথারে, লগতে লড়াটোয়ে সেফালে টিভি চাইছে। আমার দুপরিয়ার খোয়া বোয়া হল, আবেলির সকলো কাম হল, মাত্র মোৰ কেটামান তিতা কাপড় সামরিবলগীয়া আছে, সেইকেটা সামরি পেলে সন্মুখের বিছনাখন অলপমান ভাল করিম, তেতিয়া মোৰ সকলো কাম হয়ে যাব মানে। আর পথারত একদিন একেরাহে কাম করা মানুষ লাগি আছে, তিনিজন মতা মানুষ, তেওঁলোকৰো ভাত চাহৰ যোগান ধৰা, লগতে ঘৰৰ কামবোৰ, ইমানবোৰ কাম আউল মাৰি আকৌ এনেকৈ ভিডিঅ' ইমান কষ্ট কৰি বনাই পেলাই যদি আকৌ আপলোড দিয়াৰ পাছত কপিৰাইট ক্লেইম লাগে, গতিকে মানে খঙতেই মই এইকেইদিন ভিডিঅ' বনোৱাও নাই, আপোনালোকলৈ আগু বঢ়োৱা নাই। আৰু আপোনালোকৰ মানে মূল যিটো কথা, বেংগালোৰ যোৱাৰ মই বহুত ধুনীয়া এটা সুবিধা পাইছোঁ, কিন্তু হয়তো যোৱাটো নহ'ব চাগে। বাৰু কিয় যোৱাৰ সুবিধাকণ পাইছিলোঁ বা কেনেকুৱা কি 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 কাৰণত, গোটেইবোৰ আপোনালোকক মই এটা বেলেগ দীঘলীয়া ভিডিঅ' বনাই ক'ম, কাৰণ আকৌ ওচৰতে গান বজাই আছে। এতিয়া আৰু মই ভিডিঅ'টো দীঘলীয়া বেছি নকৰোঁ, অহা কাইলৈ দেওবাৰ আছে, হয়তো মই ৰাতিপুৱাৰ ভাগত অলপমান যদি ওলাই যাব পাৰোঁ পথাৰৰ ফাললৈ, যিহেতু ল'ৰাটোৰ স্কুল বন্ধ, গতিকে মই ওলাই গৈ পেলাই আপোনালোকক মই গোটেই কথাখিনি আপোনালোকৰ লগত পাতিম আৰু আপোনালোকলৈ এটা ভিডিঅ' আগবঢ়াম। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, এটা সৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ।